তাত একো কথা নাই কিন্তু আমাৰ সন্তান এটা হোৱাৰ পাছত আমি যদি আমাৰ ভতিজাজনীক মৰম নকৰোঁ তেতিয়া কি হব আমাৰ যদি তাইৰ প্ৰতি মৰম কমি যায় তেতিয়া কি হব মই সেইবোৰ একো নাজানো মোক নিজাকৈ সন্তান এটা লাগে বুলি কৈছোঁ নহয় লাগিবই আৰু মোৰ কথাটো শুনক আপুনি যদি মোক নিজাকৈ সন্তান এটা দিয়ে তেনেহ'লে মই তাইক নিজৰ সন্তানৰ দৰে মৰম কৰিম নিজৰ মাকৰ দৰে চাম আৰু যদি আপুনি সেইখিনিকে নকৰে তেনেহ'লে তাইক মই কেতিয়াও ভাল চকুৰে নাচাওঁ তুমি তেনেকুৱা যে নধৰিবা বুজিছা মই সকলো বুজি পাওঁ আমাৰ যেতিয়া নিজাকৈ সন্তান এটা হ'ব ভালৰ ভাল বস্তুখিনি তালৈহে আনিম তাকে ক'ম আমাৰ ভতিজাজনীক আমি নাচাম বুজি পাইছা তুমি অঁ মই আপোনাৰ কথা ভালদৰে বুজি পাইছোঁ আপুনি তাৰমানে মোক মই বিচৰা বস্তুটো নিদিয়ে দিবলৈ নিবিচাৰে নালাগে দিয়া থাকক দাদা বৌ মৰাৰ সময়ত তাইক মোৰ হাতত গোটাই থৈ গৈছে আৰু কৈছে তাইক নিজৰ সন্তানৰ দৰে পালিবলৈ কোনোদিন তাইক হিংসা কৰিবলৈ কোৱা নাই বেয়া চকুৱে চাবলৈ দিয়া নাই আৰু ময়ো সেইদিনাখনে শপত খাইছিলোঁ মই তাইকে নিজৰ সন্তানৰদৰে ডাঙৰ কৰিম ডাঙৰ মানুহ বনাম মই নিজাকৈ কেতিয়াও সন্তান নুতুলো আপুনি আপুনি সেই শপত খোৱাৰ সময়ত মোৰ কথা এবাৰো চিন্তা নকৰিলে মোৰ কি হ'ব মই কি বিচাৰোঁ আমাৰ সংসাৰখনৰ পৰা মই কি আশা কৰোঁ সেইবোৰ আপুনি একো নাভাবিলে সেইবোৰ নো ভাবিবলৈ ক'ত সময় হ'ল

কিনো কম আৰু ককাইদেউ ঘৰখনত কিবা অশান্তিয়ে নুকুচা হৈছে দেখোন অশান্তি কাক লৈ অশান্তিৰ সৃষ্টি হৈছে তহঁতৰ বিয়া পতা তিনি বছৰ হল এতিয়ালৈকে সতি সন্তানেই নহল ভতিজাজনী পালি সেইজনীকে নিজৰ সন্তানলৈ ডাঙৰ কৰেৰো কিহৰ ইমান অশান্তি তিনিটা মানুহৰ ঘৰখনত ইমান অশান্তি হয়নে ককাইদেউ মানুহৰ মনবিলাক যদি ইজনে সিজনক বুজি নাপায় তেনেহলে দুটা তিনিটা মানুহৰ ঘৰতো অশান্তি সৃষ্টি হয় আৰু সকলোৰে মাজত বুজা পৰা থাকিলে হাজাৰজনৰ মাজতো অশান্তি সৃষ্টি নহয় অ তাৰমানে তোক কোনোবাই বুজি পোৱা নাই ন অঁ ককাইদেউ ভতিজাজনীক পাই নিজৰ সন্তানৰ দৰে ভাবিছোঁ তাইকে ডাঙৰ মানুহ কৰোঁ বুলিয়েই ভাবিছোঁ আমাৰ এওঁক আকৌ নিজাকৈ সন্তান এটা লাগে মই বোলো নিজাকৈ সন্তান নুতুলো তেওঁ নামানে তহঁতৰ দেখোন নিজাকৈ সন্তান হোৱা হয় তিনিবছৰ হ'লেই হয় তিনিবছৰ দেখোন একোৱেই নহ'ল এতিয়া আকৌ কেনেনো সন্তান লাগে তহঁতক ভতিজাজনী আছে দেখোন এওঁ কি ভাবিছে নাজানো আৰু যেনে তেনে কৈ হ'লেও নিজা ক'বলৈ সন্তান এটা লাগে মইনো নিজাকৈ সন্তান এটা ঘপককৈ ক'ৰ পৰা আনি দিওঁ দুয়োজনে বহি আলোচনা কৰি ভুল বুজাবুজিবোৰ দূৰ কৰাকো মই মুঠতেতো এটা কথাই ক'ম তই ভতিজাজনীক দুখ নিদিবি দেউতাক মাক নোহোৱা ঘাট মাৰা ছোৱালীজনীক তই দুখ নিদিবি আৰু তাই শুনাকৈ তহঁতে এইবোৰ কথাক লৈ কাজিয়াও নকৰিবি তই যদি ঘৈণীয়েৰ লগত এইবোৰ কথাক লৈ কাজিয়া কৰা তাইক শুনা পায় তাই মনতে বৰ দুখ পাব বেচেৰিজনী জীৱনটো এনেই বহুত দুখৰ তাইক আকৌ এইবোৰ কথা মূৰত সোমোৱাই নিদিবি হ'ব দিয়ক কিবা এটা কৰিব লাগিব নিদিওঁ ককাইদেউ মই জীয়াই থকা নাই তাইক কোনো কাৰণতে দুখ পাবলৈ নিদিওঁ অ নিদিবি বুজিছ মই গৈ থাকো দে কাম এটা কাৰণে আহিছো এনেকৈ কথা পাতি থাকিলে আকৌ দেৰি হ'ব হ'ব দিয়ক ককাইদেউ যাওক বাৰু বেচেৰাটো দেহি বেয়াই লাগে পাই কিনো কি কৰিব এতিয়া দেহ যি কৰে কৰক আৰু ভগৱানে লিখিছেই তাৰ ভাগ্যখন তেনেকুৱা হে প্ৰভু হে প্ৰভু এইবোৰ মই কি শুনিছোঁ আমাৰ ইমান হ'লনে অঁ মা যি শুনিছা একেবাৰে সঁচা মোৰ কপালখনেই ফুটা বুজিছা মোৰ মানুহজন ইমান বুৰ্বক বুলি মই কেতিয়াও ভবা নাছিলোঁ মাজনী তহঁতৰ সংসাৰখনত দুয়োটাইৰ মাজত যে এইবোৰ সমস্যা হৈ আছে এই সকলোৰে কাৰণত সেই ভতিচাজনী বুজিছ তাইক যদি কেনেবাকৈ তহঁতৰ সংসাৰখনৰ পৰা আঁতৰ কৰিব পৰা যায় তেনেহ'লে তহঁতৰ সমস্যাও নাইকিয়া হ'ব দুয়োটাইৰ মাজত মোকাবিলা হ'ব সেইটোৱেতো কথা মা তাইক এতিয়া আমি কেনেকৈ আঁতৰ কৰোঁ আমাৰ মাজৰ পৰা খুৱাইকেতো তাইক এৰি একো কথাই নাভাবে খুৰাইকে নিজৰ সন্তানেই নুতলোঁ বুলি কৈছে তেতিয়াহ'লে তাইক কিমান মৰম কৰে কিমান ভাল পায় তুমিয়ে ভাবাচোন মাজনী এই কথাই কথা নহয় দেই কিবা এটা কৰিব লাগিব এনেকৈ লোকৰ ল'ৰা ছোৱালীক আশা কৰি মানুহে সংসাৰ কৰে নেকি মইতো ইমান দিনে তেওঁৰ লগত তাকে লাগি আছোঁ তেওঁৰ কথাই সলনি নহয় মই ইমানকৈ কৈছোঁ লোকৰ ছোৱালী এজনী তুলি ল'লে যেনে বা মাক বাপেক ঢুকাল বুলি সেইবোৰে নিজৰ সন্তান নুতুলিলে হ'বনে বাৰু মই যিমান দূৰ বুজি পাইছোঁ তেওঁ সকলো সেই ভতিজাকজনী ভতিজাকজনীৰ অবিহনে তেওঁ একো কথাই চিন্তা নকৰে খুৰি অঁ খুৰী মই ঘৰ সকলো কাম কৰিলোঁ পাকঘৰ চাফা কৰিলোঁ পানী আনিলোঁ ঘৰ সাৰিলোঁ চোতাল সাৰিলোঁ কাপোৰ চপালোঁ সকলো কৰিলোঁ মই এতিয়া অকণমান ওলাই যাওঁ বুলি ভাবিছিলোঁ জুৰিহঁতৰ ঘৰলৈ পাকঘৰটো ধুনীয়াকৈ চাফা কৰিছতো মই ঘৰ যদি কিবা লেতেৰা দেখোঁ তোক চাবি কিন্তু আৰু কাপোৰবোৰ কাপোৰবোৰ চপাই আনি ডাইৰেক্ট থৈছনে নে সামৰি কৰি চিধিলাকৈ থৈছ পাকঘৰটো ধুনীয়াকৈ চাফা কৰি থৈছোঁ কাপোৰবোৰো আনি ধুনীয়াকৈ সামৰি সামৰি থৈছোঁ তাৰপাছতো যদি কিবা ৰৈ গৈছে নাজানো আৰু তুমি এবাৰ চাই মোক ক'লে মই আকৌ কৰি দিম ঐ তোৰ দৰে ছোৱালী এজনী এখন এখন ঘৰ ধৰি খাই আছে তই আকৌ এতিয়া এইকেইটা কাম কৰি তিলৌ তিলৌকৈ কৰিবলৈ যাবলৈ মন মেলিলিয়েই নহয় এতিয়া মই জুৰিহঁতৰ ঘৰলৈ যাওঁ মই স্কুললৈ নগ'লো যে বাইদেউহঁতে নোটছ লিখি দিছিল সেইখিনিকে লৈ আহোঁগৈ কোনো দৰকাৰ নাই তই কলেকো যাব নোৱাৰিবলৈ যায় সেইটো চলতে গৈ মোৰ কথা এঘাৰমান লোকৰ আগত কৈ থৈ আহিবগৈ তুমি ভুল বুজিছা খুৰী মইনো তোমাৰ কথা লোকৰ আগত বেয়া কৈ কেলে ক'ম আজিলৈকে কৈছো জানো তই আজিলৈকেহে কোৱা নাই আজিও যে নকবিগৈ কি মানে আছে ঘপককৈ যদি মুখখনত পপ হ পপ হকৈ মোৰ ছোৱালীজনী বদনামকাল গাই আহ তেতিয়া কি হ'ব খুৰী আইতা মোক তোমালোকে বিশ্বাস কৰা মই তোমালোকৰ কথা কাৰো আগতে একো নকওঁ মই কেৱল নোটছখিনি ল'ম আৰু লগতে গুচি আহিম জুনমনি কি হৈছে খুৰিয়েৰ কি কথা সুধি আছ জোৱাই কি হ'ব আৰু তাই ওচৰ মানুহ গ'লে ফুৰিবলৈ যাওঁ বুলি কৈছে খুৰীয়েকে আকৌ এতিয়া যাব নালাগে বোলো পাছত যাবি তেনেকৈ কোৱাৰ কাৰণে তাই বেয়া পাইছে হয় নেকি জুনমনি খুৰিয়েৰে যদি এতিয়া যাবলৈ দিয়া নাই পাছত যাবি দে খুৰা কিন্তু কিমান সময়ত যাম ন তই আগতে মোৰ কাৰণে ধুনীয়াকৈ চাহ একাপ বনাই লৈ আহ তাৰ পাছত যাবি যা ঠিক আছে খুৰা মই এতিয়াই আনিছো আইতা খুৰী তোমালোকেও চাহ খাবা নেকি তোমালোকৰ কাৰণে আনিম নে হ'ব দিয়া মাজনী তই কিন্তু কেতিয়াবা ফচি মৰিবি দেই এতিয়া যদি তাইক কৈ দিয়া হয় নোটছখিনি আনিবলৈ শুই যাব নিদিয়ে বুলি তেতিয়া কি হ'ল হয় তোক দেখোন যোৱাই আৰু বেয়া পালে হয় নকয় মা তাই মোৰ কথা খুৱাই আকৌ আগত একো নকয় যদি কয় তেনেহ'লে তাইক মই শাস্তি দিম নহয় তাই ভালকৈ জানে মোৰ শাস্তিৰ কথা তাইক এইবোৰ শিক্ষা মই আগতেই দি থৈছোঁ স্কুললৈ যে দিনত যাবলৈ নিদিলোঁ সেইটো কথা খুৱাইকে গম নাপায় নহয় আৰু তাইও নকয় যোৱাইও কিন্তু কম নহয় দেই সেইজনী কিমান মৰম কৰে নিজৰ ছোৱালীও নহয় পিনে আকৌ ভতি যায় খে তইও এনেকৈ মনে মনে থাকিলে নহ'ব কিবা এটা কৰিব লাগিব তাকেই তোমাৰ সেইকাৰণেতো মই তোমাক মতাই আনিছোঁ দুইজনীয়ে লগ লাগি কিবা এটা কৰিব লাগিব বৰ ভোক লাগিছে মোক কিবা এটা খাবলৈ দিয়াচোন বৰকৈ ভোক লাগিছে এনেকৈ নোৱাৰি আৰু ৰাতিপুৱাৰ পৰা কামকে কৰি আছো তোমালোকে ৰুটি ভাজিও খালা মোক তাকো খাবলৈ নিদিলা এতিয়া কিবা এটা খাবলৈ দিয়াচোন এটাই বাজিলিহি দেখোন তই যদি মোক ৰাতিপুৱাই ক'লি হয় তোৰ বৰকৈ ভোক লাগিছে আজি ঠাণ্ডা ভাতকে খাবি বুলি মই ঠাণ্ডা ভাতখিনি থৈ দিলোঁ হয় নহয় এতিয়া পুখুৰীত পেলাই দিলোঁগৈ তেতিয়াহ'লে তোমালোকে যে খাইছিলা ৰুটি চাহ তাকে আছে যদি এখন দিয়া ক'ৰ পৰা আছে দুজনী মানুহৰ কাৰণে দুখন দুখনকৈ চাৰিখন ৰুটি বনাইছোঁ আমি খালোঁৱে দেখোন খুৱাইলৈ ৰাতিপুৱাই ঠাণ্ডা ভাতকে খাই কামলৈ গ'ল এতিয়া আকৌ গৰম ভাত খাবলৈ আহিব তই ৰখ যেতিয়া গৰম ভাত হ'ব একেলগে খাবি খোৱাৰ লগতে হ'ব দিয়া তেনেহ'লে উহ পেটটো একেবাৰে পকাই দিছে কি কৰোঁ বাৰু কি খাওঁ পানীকে দুই তিনি গিলাচমান খাই দিওঁ অঁ মাজনী এইজনীক দেখিছনে কিমান মতহা গা ধুইছে তই যিমানে খোৱা বোৱাত কষ্ট দিছ তাইক তাই দেখোন সিমানেই শকতীয়া হৈ গৈছে অঁ গা ধৰাটোতো ধৰাই টপক টপককৈ কথা ক'বলৈও শিকিছে এই খেদিব লাগে বুজিছ তহঁতৰ সংসাৰ পৰা এই খেদিব লাগে নহ'লে তহঁতৰ সংসাৰখন কেতিয়াও সুখৰ নহয় তোমাকতো কেনে মাতি আনিছিলোঁ মই ইমান দিনে তুমি একো এটা কৰিবলৈ পৰা নাই মাজনী ধৈৰ্য ধৰ এইবোৰ কাম ঘপকৈ কৰিব নোৱাৰি নহয় যোৱাই সন্দেহ কৰিবতো আমাক মই যোৱাই আগত তাইক কিমান মৰম কৰোঁ দেখা নাই ঘপকৈ যদি তাইক কিবা এটা কৰি দিওঁ তেনেহলে কি হ'ব লাহে লাহে ধেৰ কিবা এটা কৰিব লাগিব অ হ'ব আৰু তোমাৰ এইবোৰ কথা মই নুশুনো ইমান দিনৰ পৰা সদায় মিঠা মই নিজৰ ঘৰখনতে নিজৰ মানুহজনৰ মৰমৰ পৰা বঞ্চিত হ'ব লগা হৈছে তাইক মই সোধাই নেৰু মাজনী মাজনী ৰবিচোন তই মোৰ কথা শুন ঘপকৈ নজনা নুশুনাকৈ যি টি কথা কৈ নেপেলাবি তোৰ কাৰণে বিপদ হব তোমাৰ কথা আৰু নুশুনো মা মোৰ যি মন যায় মই তাকেই কৰিম নিজে অশান্তিত থাকি আনক সুখ দি থকা মানুহ মই নহয় মই যদি অশান্তিত আছো সকলোৱে অশান্তি পাব লাগিব এইজনী বহুত খং উঠিছে কি কৰি পেলাই নাজানো আৰু হেৰা কি কৰি আছা নো মই আহিলো ভাত হল নে নাই তোমাৰ খুৰা তুমি আহিলা খুই পাকঘৰত আছে ভাত ৰান্ধি হোৱাই নাই অ খুৰিয়ে এতিয়া ভাত হোৱাই নাই মোৰ দেখন বৰ ভোক লাগিছে তোমাৰ বৰকৈ ভোক লাগিছে নেকি ৰবা মই তোমাৰ কাৰণে খাবলৈ কিবা এটা লৈ আহোঁ

আহিলা অ মা আহিলো এওঁ কি ভাত ৰান্ধি হোৱাই নাই নেকি আজি বৰ দেৰি লাগিছে দেখোন দেৰি নালাগেনো কি হ'ব বেছিজনীয়ে গোটেই ঘৰখনৰ কামবোৰ অকলে অকলে কৰিছে সকলো কাম বন কৰি কাপোৰ কানি ধুই মেলি এতিয়া পাকঘৰত লাগিছে তাই এতিয়ালৈকে একোৱে খোৱা নাই ৰাতিপুৱা ৰুটি বনাই জোনমণিকে মোকেহে দিলে ছাঁহৰ লগত খাবলৈ তাই একোৱে খোৱা নাই যোৱাই যদি বেয়া নোপোৱা তুমি এটা কাম কৰিবাচোন এই জোনমণিক ক'বাচোন ঘৰৰ এখন দুখন কাম কৰিবলৈ তাইও জানি এতিয়া গাভৰু ছোৱালী নহয় খুৰীয়েকে অকলে অকলে কাম বনবোৰ কৰি থকা দেখিলে তাইও এখন দুখন কামত সহায় কৰি দিব লাগে আকৌ তেতিয়াহে খুৰীয়েকে মৰম কৰিব

তই লগতে ইপিনে এইজনী কি কৰিছ চাহি কি হ'ল মা কি হল কিয় ইমান হুলস্থুল কৰিছা এই কুলকখনি যদি কি কৰিছা চাই লয় বা তই আনি থোৱা মিঠাইবোৰ আনি তাইৰ মনে মনে খাই আছে এতিয়া আকৌ খোৱাইককো খাবলৈ দিছে ঐ তই এইবোৰ মিঠাই ক'ত পালি হা ক'ৰ পৰা আনিছ এইবোৰ খুৰী তোমাৰ বিচনা তলৰ পৰা আনিছো মই ঘৰ খাওঁতে দেখিছিলোঁ তুমি তাত বহুত মিঠাই আনি থৈছা খুৰাৰ ভোক লগা কাৰণে তাৰ পৰা মই মিঠাই আনি খাবলৈ দিছোঁ ঐ তোক কোনে ইমান সাহস দিলেৰে হা মই বিচনা তলত আনি থোৱা মিঠাই বৈয়ামৰ পৰা তই মিঠাই আনি খাবলৈ ক'ত ইমান অধিকাৰ পালি হাঁ

সেইটো কথাতে তাইক এতিয়া মাৰ ধৰ কৰিলে হ'ব জানো মই তোমাক স্পষ্টকৈ কৈ দিছোঁ তুমি হয়তো এইজনী ঘৰৰ পৰা বাহিৰ কৰি দিয়া নহ'লে নহ'লে মা আৰু মই দুইজনী ঘৰৰ পৰা বাহিৰ হৈ যাওঁ এই চুৰণি যদি থাকিলে মই ঘৰত এক মুহূৰ্তও নাথাকোঁ এক মোৰ সহ্য নহয় এক বাহিৰ কৰি দিয়া এই মুহূৰ্ততে এই এখন ঘৰৰ পৰা বাহিৰ হৈ যাওঁ এইখন ঘৰত হয়তো তাই থাকিব নহ'লে মই থাকিম আজিৰ ভিতৰতে যিকোনো এজনী বাহিৰ হৈ যাবই লাগিব এইবোৰ তুমি কি আৰম্ভ কৰিছা মই যি কৈছোঁ সঁচাই কৈছোঁ ইমান দিনে বহুত সহ্য কৰিলোঁ এতিয়া আৰু নহ'ব হ'ব দিয়া এইখন ঘৰত অশান্তি সেইকাৰণে আমি এইখন ঘৰত নাথাকো আৰু ব'ল মাজনী আমি এই মুহূৰ্ততে এইখন ঘৰলৈ গুচি যাব লাগিব যামগৈ

তই কাৰ কাৰণে ইমান দিন হাবা ধৰি খাই আছিলি তোৰ মন পাব দেই নাথাকে তই কাৰ লগত থাকিবি আঁতৰাব লাগিছিল সেইজনীক জোঁৱাইক নহয় নহয় যা তই লগতে গৈ জোঁৱাইক সেইজনীক মাতি লৈ আকৌ কি কৈ আছা একো বুজা নাই মা সেইবোৰ মই তোক পাছত বুজাম যা সেইবোৰ তই পাছত বুজিলেও হব যাচোন আগতে তই জোঁৱাইক ৰখাই গৈ জোৱাইক মাতি লৈ আছ আঘৰলৈ মাতি লৈ আহ আমি কলৈ যাম নকৈ থাকো বলচোন নহয় আমাৰ নতুন ঠিকনা ওলাব জানমনি খুৰীয়ে একেবাৰে দেখিবলৈকে হিংসা কৰে কিন্তু এৰি দিওঁ কোনো ইমানেই শুনো নকৰিবি মাজনী মই আছো নহয় তোৰ লগত আৰু খুৰীয়ে খুৰীয়েৰে এদিন সকলো বুজি পাব

আপুনি মোক এনেকৈ অকলে এৰি কলৈ যাব ওলাইছে হয়নে আপুনি মোক এনেকৈ এৰি থৈ গ'লে মই কাৰ লগত থাকিম মই অকলে অকলে মৰি যাম আপুনি কলৈকো যাব নোৱাৰে বলক ঘৰলৈ উভতি বলক মোক তুমি ঘৰলৈ নিব আহিছা মই বুজি পাইছো মই বাৰু ঘৰলৈ যাম কিন্তু এই জোনমণি তাই কলৈ যাব তাই ছোৱালী মানুহ তাইনো অকলে কলৈ যাবগৈ মই খঙতে কিবা এটা গালি দিলো আৰু সেই বুলি মানুহ ঘৰলৈ যায় নে বলক ঘৰলৈ বলক জোনমণি বল ঘৰলৈ বল ঠিক আছে বাৰু বলা তেনেহলে মাজনী তই কি চিন্তা কৰি আছা কৰিবলৈ তই চিন্তা নকৰিবি কি বুদ্ধি মা কি বুধি কৰিবি মাজনী কাইলৈ যোৱাই কামলৈ যাব নহয় তই গাখীৰকিলে জানিবি আৰু মই ফাৰ্মাচীৰ পৰা ঔষধ এটা আনি থৈছোঁ সেই ঔষধটো গাখীৰ মিলাই তাইক খুৱাই দিব লাগিব তেতিয়া তেতিয়া কি হ'ব মা কি হ'ব আৰু সেইজনী মই থাকিব আৰু তোৰ সংসাৰ পৰা সকলো সমস্যাও দূৰ হ'ব কেনেবাকৈ যদি এওঁক গম পায় তেতিয়া জোঁৱাই গম পালে কৈ দিম তাই এনেও মনে মনে বস্তু খোৱা অভ্যাস আছেই গাখীৰ আনি থৈ দিছিলোঁ তাত চাগে কেনেবাকৈ কিবা ঔষধ পৰিলে তাই সেইখিনিকে সি খাই দিলে মনে মনে আৰু তাই মই থাকিল তেনেকৈ কৈ দিম হয় নেকি মা ঠিকে আছে সেইটোকে কৰিব লাগিব যা এতিয়া মন মাৰি নাথাকিবি তাইৰ লগত ধুনীয়াকৈ মাত বোল কৰগৈ জোঁৱাইকো ধুনীয়াকৈ মাত বোল কৰগৈ জোঁৱাই যাতে আমাৰ ওপৰত কেতিয়াও সন্দেহ নহয় হ'ব মা জোনমণি কি কৰিছ নাই খুৰী এনেই বহি আছোঁ কিবা কাম আছিল নেকি খুৰী

তুমি আধা খোৱা তাৰ পাছত জুনমনি খাবলে দিয়া মই মই কেনে খাম আকো কিয় তুমি কেনে খাব নোৱাৰা কি হল জয় কি ইমান হলস্থল কৈছা মা আপোনালোক মাক জিয়েক এটা কাম কৰক জুনমনিক দিয়া গাখীৰ গিলাচ দুইজনী আধা আধা কৰি খাই দিওক জুনমনি আজি গাখীৰ খাব নালাগে মই কেনে গাখীৰ খাম মই গাখীৰ নাখাও নহয় মোৰ সুগা আছে আকো গাখীৰ খালে মই প্ৰবলেম হ'ব মই আগৰ পৰাই গাখীৰ নাখাও মা যদি নাখায় তেনেহলে এটা কাম কৰা তুমিয়ে খোৱা গাখীৰ আধা খাই দিয়া নাই নাই মই নাখাও দেই কিয় নোখোৱা

মই যদি কিবা ভুল কৈছিলোঁ মোক তুমি বুজাব লাগিছিল শুদ্ধ পথলৈ আনিব লাগিছিল কিন্তু তুমি মোক আৰু তললৈ ঠেলি দিলা হয় দে মাজনী মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল মই ভবাই নাছিলোঁ এইবোৰ কথা মই যাওঁগৈ মই নাহোঁ আৰু এইখন ঘৰলৈ চোনমণি মাজনী অ মোক ক্ষমাকৈ দিয় মই তোৰ লগত বহুত অন্যায় কৰিলোঁ খুৰী তুমি নাকান্দিবা মই তোমাক বেয়া পাই থকা নাই নহয় অঁ খুৰা খুৰীয়ে কিবা এটা ভুল কৰিলে আৰু